কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটিত আপুনি যদি মাষ্টাৰ অফ সায়েন্স ইন ইনফৰমেশ্যন টেকনলজি অৰ্থাৎ MSCIT কৰিব বিচাৰে কেনেকুৱা ধৰণৰ এলিজিবিলিটি লাগিব বা কোৰ্সটো কিমান বছৰৰ হ'ব বা কিমান সেমিষ্টাৰ আপুনি এক্সাম দিব লাগিব এই কোৰ্সটোৰ কাৰণে এন্ট্ৰেন্স দিব লাগিব নেকি বা এই গোটেই কোৰ্সটো কৰিবৰ কাৰণে কিমান টকাৰ প্ৰয়োজন হ'ব পাৰে ইত্যাদি ধৰণৰ সকলোবোৰ কথা লৈ মই এই ভিডিঅ'টো আপোনালোকৰ কাৰণে প্ৰস্তুত কৰিছোঁ সো বন্ধুসকল আপোনালোকক অনুৰোধ কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাব আৰু এতিয়ালৈকে যদি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব কিয়নো মই KKHSOU ৰিলেটেড নটিফিকেশ্যনসমূহ ভিডিঅ' মাধ্যমেৰে আপোনালোকৰ ওচৰলৈকে লৈ আহোঁ আৰু এতিয়ালৈকে যদি টেলিগ্ৰাম গ্ৰুপ বা হোৱাটছআপ গ্ৰুপত জইন কৰি ল'ব পাৰিব তাত আপোনালোকে আপোনালোকৰ KKHSOU ৰিলেটেড সমস্যাসমূহ আপোনালোকৰ বন্ধুসকলৰ লগত আলোচনা কৰিব পাৰিব সো বন্ধুসকল এতিয়া দেৰি নকৰাকৈ আলোচনা কৰোঁ আচল বিষয়টো ইয়াতে কৈছে এই যেটো কোৰ্স আমি প্ৰথমতে কোৰ্স ডিটেইলছটো চাইছোঁ ইয়াতে কৈছে পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী অৰ্থাৎ এই যেটো MSCIT হয় এই প্ৰগ্ৰাম যেটো এই প্ৰগ্ৰামটো এটা পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী কোৰ্স হয় আৰু ইয়াতে প্ৰগ্ৰাম কোড দিছে M10 আৰু প্ৰগ্ৰাম নেম আছে মাষ্টাৰ অফ সায়েন্স ইন ইনফৰমেশ্যন টেকনলজি অৰ্থাৎ MSCIT আৰু ইয়াতে এই সন্দৰ্ভত আপোনালোকক ব্ৰিফ ডেসক্ৰিপচন এটা দিছে আপোনালোক সকলোৰে জ্ঞাতাৰ্থে পঢ়ি দিছো The MSCIT program is designed to impart a sound foundation to those learners who are involved or likely to be involved in seeking a career in IT. The curriculum of this program aims at providing the learners that ability for problem solving and substantial theoretical as well as practical knowledge in IT discipline. The curriculum will also help the learners in pursuing advanced study in the relevant fields because of its nature and flexibility. So বন্ধুসকল আপোনালোকে এই কোৰ্সটো কৰি পেলাই আপোনালোকে IT যেটো ইনফৰমেশ্যন টেকনলজি এই ডিপাৰ্টমেন্টত আপোনালোকে পাৰ্গত হ'ব পাৰিব এই কথাটোকে ইয়াতে থুলমুকে আভাস দিছে আপোনালোকে জানিবই পাৰিছে তাৰপিছত আপোনালোকে যেটো ইয়াত এলিজিবিলিটি কথা যদি কওঁ এলিজিবিলিটি ইয়াত ABC তিনি ধৰণৰ এলিজিবিলিটি কথা কৈছে কি আছে আমি ডিটেইলি চাওঁ আহক ইয়াতে প্ৰথম এলিজিবিলিটি যেটো BCA from KKHSOU or any other university recognized by UGC এই MSCIT প্ৰগ্ৰামটো কৰিবৰ কাৰণে আপোনালোকে BCA কৰিব লাগিব KKHSOU ৰ পৰা বা অন্য যিকোনো UGC recognized ইউনিভাৰ্সিটিৰ পৰা BCA কৰিলেও আপুনি পাৰিব আৰু দুই নম্বৰ কৈছে এনি গ্ৰেজুৱেট ঠিক আছে আপুনি এনি গ্ৰেজুৱেট কিন্তু ফাইন আৰ্টছক বাদ দি পেলাই এনি গ্ৰেজুৱেট ফ্ৰম KKHSOU or any other university recognized by UGC with mathematics or computer science as one of the subjects as 10+2 level so বন্ধুসকল ইয়াতে ইম্পৰ্টেন্ট কথাটো কি হ'ল আপুনি এনি গ্ৰেজুৱেটটো হ'ব পাৰিব কিন্তু আপোনাৰ 10+2 লেভেলত অৰ্থাৎ হায়াৰ সেকেন্ডাৰী লেভেলত আপোনাৰ ম্যাথমেটিক্স বা কম্পিউটাৰ সায়েন্স বিষয়টো থাকিব লাগিব তেতিয়াহে আপুনি এই যেটো প্ৰগ্ৰাম এই প্ৰগ্ৰামটোত আপুনি এডমিশন কৰি ল'ব পাৰিব আৰু ইয়াতে এটো আপুনি হয়তো KKHS ৰ পৰা কৰিব পাৰে বা যিকোনো UGC ৰিকগনাইজ ইউনিভাৰ্সিটিৰ পৰা কৰিব পাৰে এই গ্ৰেজুৱেটৰ কথা কৈছে তাৰপিছতে কৈছে সিট কৈছে যে candidates not having mathematics or computer science at 10+2 level shall have to take 3 additional courses namely additional mathematics basic science and computer science and application so বন্ধুসকল আপোনালোকৰ যদি 10+2 level অৰ্থাৎ হায়াৰ সেকেন্ডাৰী লেভেলত যদি mathematics বা computer science নাই তেতিয়াও যদি আপুনি MSCIT পঢ়িবৰ কাৰণে ইচ্ছুক তেতিয়াও আপুনি পাৰিব কিন্তু এটা কন্ডিশন দিছে আপুনি 10+2 লেভেলত অৰ্থাৎ হায়াৰ সেকেন্ডাৰী লেভেলত যদি আপোনাৰ ম্যাথমেটিক্স নাই বা কম্পিউটাৰ সায়েন্সও নাই তথাপি আপুনি MSCIT কোৰ্সটো কৰিব বিচাৰিছে তেতিয়াহলে আপুনি কৰিব পাৰিব কৰিবলৈ হলে কি কৰিব লাগিব আপুনি লগতে এডিশনাল ম্যাথমেটিক্স 1 বেসিক সায়েন্স 1 আৰু কম্পিউটাৰ সায়েন্স এণ্ড এপ্লিকেশন 1 এই তিনটা কোর্স আপুনি লব লাগিব তেতিয়াহে আপুনি MSCIT যেটো প্ৰগ্ৰাম সেই প্ৰগ্ৰামটো আপুনি কৰিব পাৰিব আপোনাক এই এডমিশনটো কৰিবৰ কাৰণে কি প্ৰুফ লাগিব ইয়াতে উল্লেখ কৰিছে
বেচেলৰ ডিগ্ৰী পাছ চাৰ্টিফিকেট, ঠিক আছে। এনি ডিচিপ্লিন কৈছে ইয়াতে ফাইন আৰ্টছক বাদ দি পেলাই, আৰু মাৰ্কশ্বিট শ্বয়িং মেথমেটিক্স অৰ কম্পিউটাৰ ছায়েন্স 10+2 লেভেল, ঠিক আছে। লগতে কি কৈছে আপোনাৰ হায়াৰ ছেকেণ্ডেৰী লেভেলত মাৰ্কশ্বিট দিব লাগিব মেথমেটিক্সৰ বা কম্পিউটাৰ ছায়েন্সৰ মাৰ্কশ্বিট দেখুৱাব লাগিব। আৰু কৈছে প্ৰুফ অফ টেকিং এডমিশ্যন ফৰ 3 এডিশ্যনেল পেপাৰ্ছ। আৰু যদি এইটো কেছ যদি আপোনাৰ নাই, মেথমেটিক্স আৰু কম্পিউটাৰ ছায়েন্স যদি নাই হায়াৰ ছেকেণ্ডেৰী লেভেলত, তেতিয়াহ'লে আপুনি 3 নম্বৰটো দেখুৱাব লাগিব, যিটো এই 3টা কোৰ্চৰ কথা কৈছিলে, বেছিক মেথমেটিক্স এডিশ্যনেল মেথমেটিক্স 1, বেছিক ছায়েন্স এণ্ড কম্পিউটাৰ ছায়েন্স এণ্ড এপ্লিকেশ্যন। এই 3টা বিষয়ে এডমিশ্যন লোৱাৰ আপুনি প্ৰুফ দিব লাগিব। যদি চিটো লাগে তেতিয়া বিটো নালাগে, যদি বিটো লাগে তেতিয়া চিটো নালাগে। কথাটো বুজি পালে নহয়? তাৰপিছতে ইয়াত কেৰিয়াৰ পইণ্টছ প্ৰস্পেক্টাছ কৈছে, প্ৰস্পেক্ট ইয়াৰ পৰা আপুনি কি পাব, আপোনাৰ আউটকাম কি হ'ব, সেই কোৰ্চটো কৰিলে আপুনি কি পাব, ঠিক আছে। আপোনাৰ ছফ্টৱেৰ ইঞ্জিনিয়াৰিং হ'ব পাৰিব, গ্ৰাফিক ডিজাইনাৰ কৰিব পাৰিব, ছফ্টৱেৰ টেষ্টিং কৰিব পাৰিব, আৰু মোবাইল এপ্লিকেশ্যন ডেভেলপাৰ কৰিব পাৰিব। তাৰপিছত এই কোৰ্চটো কেনেকুৱা হ'ব, পাছ কোৰ্চ নে মেজৰ কোৰ্চ, ইয়াতে উল্লেখ আছে মেজৰ কোৰ্চ হ'ব এইটো। আৰু মেজৰ কিহত হ'ব, ইনফৰমেশ্যন টেকন'লজিত। তাৰপিছত এই কোৰ্চটো ডিষ্টেঞ্চ মোডত হ'ব, আৰু ডিউৰেশ্যন হ'ব 2 বছৰ, আৰু 4টা ছেমিষ্টাৰ দিব লাগিব। আৰু এডমিশ্যন টাইম আছে জুলাই, আৰু এডমিশ্যন প্ৰচিডিউৰ আপুনি অনলাইন এডমিশ্যন ল'ব পাৰিব। বন্ধু বান্ধৱীসকল, আপোনালোকে অনলাইন এডমিশ্যন কেনেকৈ লয় এই সন্দৰ্ভত যদি আপোনালোকে জানিব বিচাৰে, ভিডিঅ' অলৰেডি মই বনাই থৈছোঁ, ডিছক্ৰিপশ্যন বক্সত লিংকটো দি দিয়া আছে। আপোনালোকে ডিছক্ৰিপশ্যন বক্সত গৈ পেলাই লিংকটো ক্লিক কৰি পেলাই চাব পাৰিব যে এডমিশ্যন কেনেকৈ ল'ব পাৰিব। বন্ধু বান্ধৱীসকল, এতিয়া আমি এই কোৰ্চটো কৰিবৰ কাৰণে যিটো মানে টকাৰ প্ৰয়োজন, যিটো ফিজ ডিটেইলছ, এইটো আমি চাম আহক। যিহেতু আপোনালোকে গম পালে যে এই কোৰ্চটো কৰিবৰ কাৰণে আপোনাৰ 4টা ছেমিষ্টাৰ লাগিব, গতিকে প্ৰথম ছেমিষ্টাৰতে আপোনালোকে 9,500 টকা দি পেলাই এডমিশ্যন ল'ব লাগিব। আৰু দ্বিতীয় ছেমিষ্টাৰটোত আপোনালোকে 9,200 টকা, আৰু তৃতীয় ছেমিষ্টাৰত আপোনাৰ 9,200 টকা, আৰু চতুৰ্থ অৰ্থাৎ লাষ্ট ছেমিষ্টাৰত আপোনালোকে 10,300 টকা। টোটেল আপোনালোকে 38,200 অৰ্থাৎ 38,200 টকা। তদুপৰি আপোনাৰ যদি ইয়াতে উল্লেখ আছে, আপোনালোকে চাই লওক, যদি এৰিয়াৰ ছাবজেক্ট আছে তেতিয়াহ'লে ৰেজ 200 পাৰ পেপাৰ প্লাছ প্ৰেক্টিকেল ফিজ ইফ এপ্লিকেবল যদি আছে, আৰু চেণ্টাৰ ফিজ প্লাছ মাৰ্কশ্বিট প্লাছ 100 প্লাছ কনচলিডেটেড মাৰ্কশ্বিট 100 ইত্যাদি কৰি পেলাই আপোনাৰ টোটেল কিমান হ'বগৈ পাৰে, আপোনাৰ 38,200 প্লাছ আপুনি 39,40,000 বুলিয়ে ধৰি থওক। চ' বন্ধু বান্ধৱীসকল, মই এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক এই সকলোবোৰ কথা জনাই দিলোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ' যদি ভাল লাগিছে লাইক কৰি দিব, আৰু আপোনালোকৰ বন্ধু বান্ধৱ সকলোৰে লগত শ্বেয়াৰ কৰি দিব, আৰু এনেকুৱা ভিডিঅ' পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব। আৰু টেলিগ্ৰাম গ্ৰুপ আৰু হোৱাটছএপ গ্ৰুপত জইন কৰিবলৈ যদি জইন নাই কৰা, কৰি ল'ব পাৰিব। লিংক এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত দিয়া